মাতৃৰ অবিহনে কাজিৰঙাৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰসংস্থাপন কেন্দ্ৰত এটা মাহ অতিক্ৰম কৰিলে বানৰ পৰা উদ্ধাৰ কৰি অনা দুটা গৰু পোৱালিৰ লগতে দুটা হাতী পোৱালিয়ে। জুলাই মাহৰ আৰম্ভণিতে ব্ৰহ্মপুত্ৰৰ বানত জলমগ্ন হৈ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বানত দিগবিদিক হেৰুৱাই পেলাইছিল বহু বন্যপ্ৰাণীয়ে। তাৰ মাজত অধিকাংশকে নিজকে সুৰক্ষিত কৰিবলৈ সক্ষম হৈছিল যদিও দুৰ্ভাগ্যজনকভাৱে প্ৰাণ হেৰুৱাবলগীয়া হ'ল একাংশই। এনে অৱস্থাত বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰসংস্থাপন কেন্দ্ৰৰ সহযোগত 120টা বন্যপ্ৰাণী উদ্ধাৰ কৰিলে বন বিভাগে। তাৰে 85টা সুকলমে মুকলি কৰি দিয়া হয় যদিও 6টা এতিয়াও চিকিৎসাধীন। ইয়াৰে ভিতৰত আছে প্ৰায় 1.5 বছৰ বয়সৰ দুটা গৰু পোৱালি আৰু দুটা হাতী পোৱালি। ভাল খবৰ যে ক্ৰমে সুস্থ হৈ উঠিছে মাতৃৰ পৰা বিচ্ছিন্ন হৈ সংকটজনক অৱস্থাত উদ্ধাৰ কৰা পোৱালিকেইটা। কেন্দ্ৰটোৰ চিকিৎসক ডক্টৰ ভাস্কৰ চৌধুৰীয়ে প্ৰকাশ কৰা মতে পূৰ্বতে থকা সব প্ৰজাতিৰ লগ পাই বৰ্তমান ভয় বা মানসিক হেঁচা আঁতৰিছে পোৱালিকেইটাৰ। সিহঁত এতিয়া মৰম লগা হৈছে যদিও মানুহৰ মৰমৰ পৰা আঁতৰাই ৰখা হৈছে সিহঁতক, কাৰণ উপযুক্ত সময়ত সিহঁতক পুনৰ মুকলি কৰি দিয়া হ'ব বনত, গতিকে মানুহৰ অধিক সান্নিধ্য পালে সিহঁতৰ বন্য প্ৰকৃতি হেৰাই যোৱাৰ সম্ভাৱনা থাকে। মাহত আমাৰ যিটো বছৰৰ প্ৰথমটো বানপানী তাত আমি 120টা জন্তু আমি ৰেস্কিউ কৰিব লগা হৈছে, ৰেস্কিউ কৰি ট্ৰিটমেণ্ট কৰিব লগা হৈছে আৰু তাৰে 85টা আমি ৰিলিজ কৰি দিছোঁ ইতিমধ্যে, আৰু 6টা জন্তু আমাৰ হাতত বানপানীত অহা জন্তু এতিয়াও মানে পৰিচৰ্যা কৰি থকা হৈছে। তাতে দুটা হাতীৰ পোৱালি আৰু দুটা গৰু পোৱালি আছে। আৰু দুটা এই এটা চৰাই, এইটো একজেক্টলি বাৰ্বেট জাতীয় চৰাই, সি বাঁহৰ পৰা হয়তো পৰিছিলে, স্থানীয় মানুহে পাই পেলাই আমাক দিছে। আৰু এটা চিভেট, সিও হয়তো বানপানীৰ কাৰণে নহয় আন বেলেগ কাৰণে আমাৰ তালৈ আহিছে। আৰু গৰু পোৱালি বৰ্তমান সুস্থ অৱস্থাত আছে। আমাৰ এমাহ পাৰ হৈ গ'ল আমাৰ যিটো ক্ৰিটিকেল পিৰিয়ড থাকে, গৰু পোৱালিকেইটাই খোৱা আৰম্ভ কৰিছে। আমি অহা সপ্তাহৰ ভিতৰতে এওঁলোকক ডাঙৰ যিটো আমাৰ এনক্লোজাৰ আছে য'ত 3 বছৰীয়া গৰুৰ পোৱালিকেইটা, আমাৰ আগতে অহা বানপানীত অহা গৰুকেইটা আছে, তেওঁলোকৰ লগত আমি লগ লগাই দিম। গৰু পোৱালিকেইটা আমি বন বিভাগ আৰু লোকেল পাব্লিকে প্ৰথমতে আমাক খবৰ দিছিলে। প্ৰায় 2টা দিন ধৰি সম্পূৰ্ণ আমি নিৰীক্ষণ কৰি আছিলোঁ আচলতে, যে কিবা কাৰণত যদি মাকজনী আকৌ ওলায় বা মাকৰ হাতত মাকৰ লগত পোৱালিটোৰ সম্পৰ্ক স্থাপন হয় তেতিয়াহ'লে অট'মেটিকেলি নিজেই ৰেস্কিউ হৈ যাব। পোৱালিকেইটা ডাঙৰ আছিল, বৰ সৰু নাছিল, কিন্তু সম্পূৰ্ণ 2টা দিন পাৰ হোৱাৰ পিছত যেতিয়া পোৱালিকেইটা পানীত পৰি থাকিল আৰু মাকৰ কোনো সুংসূত্ৰ নোলাল আৰু আমাৰ ভয় হ'ল যে নাখায় আৰু বিভিন্ন ইনফেকশ্যনৰ কাৰণে বা হওক বা বেলেগ কাৰণে হওক পোৱালিকেইটা মৃত্যুমুখত পৰিব আমি ৰেস্কিউ নকৰিলে, গতিকে তেতিয়া আমি বন বিভাগ আৰু আমাৰ CWRC টীম আৰু লোকেল পাব্লিকৰ সহযোগত আমি পোৱালিকেইটা ৰেস্কিউ কৰি আনিব লাগে। তাৰ বয়স 1 বছৰ আৰু এটাৰ আনটোৰ বয়স 1.5 বছৰ বুলি ধৰিছোঁ, 2টা পোৱালিয়ে মাইকী। খাদ্যৰ যোগান কিদৰে ধৰা হৈছে তেওঁলোকক? আমি যদিও তেওঁলোক প্ৰায় মাকৰ গাখীৰ এৰা বয়সৰে 1.5 বছৰ, কিন্তু তথাপি যিহেতু তেওঁলোকৰ সাংঘাতিক ষ্ট্ৰেছ আছিল আহোঁতে আৰু এতিয়াও তেওঁলোক ৰিকুপাৰেট কৰিহে আছে, গতিকে আমি অলপ অলপ তেওঁলোকক গাখীৰ দি আছোঁ আৰু লগতে ঘাঁহ আৰু অন্য জাতীয় অন্য যিবিলাক খাদ্য আমি দিওঁ তেওঁলোকক দি আছোঁ। আমি তাক মাকক ৰিপ্লেচ কৰিব নোৱাৰোঁ, গতিকে তেওঁলোকক সম্পূৰ্ণ অকলশৰীয়াভাৱে একেবাৰে ডিষ্টাৰ্ব নোহোৱা আমাৰ যিটো ৰাইনো নাৰ্চাৰী আছে, নাৰ্চাৰীৰ ভিতৰতে 2টাকে সন্মুখীকৈ থোৱা হৈছিলে আৰু তাত একেবাৰে ডিষ্টাৰ্বেঞ্চ নকৰাকৈ জাষ্ট খাদ্যটো দি থকা হৈছিলে, যাতে তেওঁলোকে নতুন পৰিৱেশত লাহে লাহে খাপ খুৱাব আৰম্ভ কৰে। আৰু লাহে লাহে আমাৰ যিকেইটা ডাঙৰ গৰু পোৱালি আছে তেওঁলোকৰ লগত যাতে আমি সোনকালে লগ লগাই দিব পাৰোঁ, যাতে যিটো মাকক হেৰুৱাৰ যিটো ষ্ট্ৰেছ সেইটো অলপ হ'লেও কমি থাকে।
আৰু আমাৰ ইয়াত যিখিনি ৰাইনো নাৰ্চাৰী আছে, নাৰ্চাৰীৰ ভিতৰত সৰু সৰু কিউবিকল আছে, ত'ত ধৰক কোনো হাই হাৰুমি নোহোৱাকৈ বা ধৰক আচহুৱা পৰিৱেশটো সোনকালে খাপ খুৱাবৰ কাৰণে যিখিনি পৰিৱেশ দৰকাৰ সেইখিনি আমাৰ তাত দিব পৰাকৈ আছে। গতিকে এমাহমান সময় লাগে, এই এমাহৰ ভিতৰত তেওঁলোকে এডাপ্ট কৰি লৈছে আৰু বৰ্তমান তেওঁলোকে আমি যিটো খাদ্য দিছোঁ সেইটো খাইছে। আৰু তেওঁলোকৰ যি সৰু সুৰা ঘাঁহ আছিলে গাত বিভিন্ন কাৰণত, সেইবিলাক সম্পূৰ্ণৰূপে শুকাইছে আৰু মোটামুটি তেওঁলোক সুস্থ বুলি আমি ক'ব পাৰোঁ।